উভতি আহিছো বাতৰি মাজুলে আপোনালোকে চাই আছে মৰ্নিং প্ৰাইম ৰহা দুৰ্গাজানত কলংৰ বান বিভীষিকা কলংৰ মঠাউৰি ভাঙি আজিও সোমাই আছে পানী বানত বিস্তৰ ক্ষতি দুৰ্গাজান গাঁও সংযোগী পথটো আজিও নিজ ঘৰলৈ উভতিব পৰা নাই বন্যাৰ্ত দূৰৈৰ পৰাই চাই ৰৈছে নিজ ঘৰখন বানে উটুৱাই নিয়াৰ দৃশ্য আৰু আন বহুকেইটা বাসগৃহলৈও ভাবুকি কঢ়িয়াইছে এতিয়া কলংৰ বানে দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ ইতিমধ্যে খবৰো জনাইছোঁ বিগত এটা সপ্তাহে কলং কপিলিৰ যিধৰণে তাণ্ডৱৰ সৃষ্টি কৰিছিল সেই দৃশ্য প্ৰতিটো আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিছিলোঁ এটা এই পৰ্যন্ত দেখিবলৈ পোৱা গৈছে যে কলং কপিলিৰ এই বানে এতিয়া বহু গাঁও সংযোগী পথসমূহো সম্পূৰ্ণৰূপে বিধ্বস্ত কৰি পেলাইছে নিজ গৃহলৈ আজিও বন্যাৰ্ত উভতিব পৰা নাই আমি তাত খাই আছিলোঁ ড্ৰাগছৰ বেজি লৈ থাকোঁতেই হাতেলোতে ধৰা পৰিল ড্ৰাগছ আসক্ত ধৃত যুৱকজন হৈছে হাফি জুলালী শনিবাৰে নিশা ৰহাত ড্ৰাগছ আসক্ত কৰায়ত্ত কৰিলে ৰাইজে পিছত ৰহাৰক্ষীক গতাই দিয়ে ড্ৰাগছ আসক্ত যুৱকজনক দৃশ্য দেখুৱাইছোঁ এই যুৱকজনে ড্ৰাগছৰ বেজি লৈ থাকোঁতেই ধৰা পৰে আৰু হাতেলোতে ধৰা হ'ল এই যুৱকজনক যুৱকজনৰ নাম হৈছে হাফিজুল আলী শনিবাৰে নিশা ৰহাত এই ড্ৰাগছ আসক্ত যুৱকজনক কৰায়ত্ত কৰিবলৈ সক্ষম হয় ৰাইজে পিছত ৰহা আৰক্ষীক ৰাইজে গতাই দিয়ে ড্ৰাগছ আসক্ত এই যুৱকজনক তার নামটো এনে বাবু বুলি মাতে পোৱালি তার নামটো নাজানো এইখিনিতে মাছ বজাৰত পঢ়িলেছে বহি ঢাকনাখনত কি ব্লাড ওলাইছে নে কি আনিছে নাজানো ওলোৱাই বেজিটো কি এনেকে টানি ওলোৱাই দিছে মই বোলো ই কি লৈছে তাক সুধিছো কি কৈছে মই একো কোৱা নাই বি এটা কাৰণে মই তাক পুৰণা চালেই নহয় কৈছে মই পুৰণা চালি তেতিয়া মই গগন দৌৰি আহিছে তাক কৈছে ই ড্ৰাগছ লৈছে সি ধৰা মানে কি গগনক মোৰ হাতত কামুৰিবলৈ দিছে আৰু গগনক কৈছে গগনে এই দে নাই এই দে আজিলে মই নকৰোঁ আৰু ভুল মই বোলো তই ক'ৰ পৰা কিনিছে মালটো তই মোক নোকোৱাব লাগিব এই দিয়া নাই দুইটাই গপা গপিকৈ ধৰি আছে মোৰ ল'ৰা শেষ হৈ গৈছে এইটো মই ল'ৰাক ট্ৰিটমেণ্ট কৰি আছোঁ এতিয়া ড্ৰাগছৰ কাৰণে সিহঁতে বহুত কেইটা ল'ৰা আছে এইখিনিতো আছে তালিবানৰ এইখিনি ই দীঘৰ পৰা আহিছে মৈৰাবাৰী বঙাইগাঁৱৰ কিষাণ বজাৰত নিৰ্মীয়মান অৱস্থাত অগ্ৰিম আৱাহ ছেফটি বেল্ট আৰু হেলমেট পৰিধান নকৰাকৈ কাম কৰি আছে এতিয়া শ্ৰমিকে তিনিদিন পূৰ্বে নিৰ্মীয়মান অট্টালিকাটোৰ পৰা পৰিছিল এজন শ্ৰমিক ঘটনাৰ পিছতে তৎপৰ বঙাইগাঁও জিলা প্ৰশাসন অগ্ৰিম আৱাহ কৰ্তৃপক্ষৰ গাফিলতিৰ বিৰুদ্ধে সৰব হৈ পৰিছে এতিয়া চক্ৰ বিষয়া ঘটনাস্থলী পৰিদৰ্শন কৰিছে চক্ৰ বিষয়াই আৰু কি কাৰণত এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পালে তাৰ প্ৰত্যুত্তৰ বিচাৰিছে তাৰ কৰ্তৃপক্ষৰ পৰা আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াইছোঁ আমাৰ সাংবাদিক কুলেন্দ্ৰ শইকীয়াৰ হয় বঙাইগাঁও জিলাৰ অগ্ৰিম আৱাসত মই বৰ্তমান উপস্থিত আছোঁ আৰু ইয়াতে তিনিদিন পূৰ্বে এটা ঘটনা সংঘটিত হৈছিল আৰু এগৰাকী শ্ৰমিক প্ৰায় সপ্তম মহলাৰ পৰা মোৰ কেমেৰা পাৰ্চন আয়ুষ ৰায় দেখুৱাব এই যে সপ্তম মহলা আছে সপ্তম মহলাৰ পৰা এগৰাকী শ্ৰমিক তাৰ পৰা পৰিছিল আৰু পৰি পেলাই যথেষ্ট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল আৰু শ্ৰমিকজনক ততাতৈয়াকৈ
হস্পিটালত ভৰ্তি কৰোৱা হৈছিল আৰু এতিয়াও সংকটজনক অৱস্থাত থকা বুলি আমি জানিব পাৰিছোঁ আৰু ৰফিকুল ইছলাম নামৰ যি 20 বছৰীয়া শ্ৰমিকজন আছে তাৰ পৰা পৰিছিল তাৰ পিছতে হস্পিটালত এডমিট কৰাইছিল আৰু বৰ্তমান চক্ৰ বিষয়া বঙাইগাঁও জিলাৰ যি চক্ৰ বিষয়া আছে চক্ৰ বিষয়া এই যি স্থান আছে এই স্থান পৰিদৰ্শন কৰিছে আৰু এই যি ঘটনা সংঘটিত আছিল ঘটনা সংঘটিত হোৱাৰ পিছতে এতিয়া এই স্থানত তেখেতসকলে ভিজিট দিছে এক প্ৰকাৰ পৰ্যবেক্ষণ কৰিছে কাম কি ধৰণে চলিছে শ্ৰম যি আইন আছে আইন উলংঘা হৈছে নেকি তাৰ পৰ্যবেক্ষণ কৰিছে বাইদেউ আপোনাক স্বাগতম জনাইছোঁ আমি দেখিছোঁ যে আপুনি তন্ন তন্নকৈ ইয়াতে পৰ্যবেক্ষণ কৰিছে প্ৰথম কথা যে ইয়াত ছেফটিৰ যথেষ্ট ইছ্যু থকা বুলি আপুনি নিজেই হয়তো গম পাইছে কি ক'ব কেনেকুৱা ধৰণৰ আপোনালোকৰ ইনস্পেকশ্যন থাকিছে এতিয়া ইয়াত আহি দেখা পোৱা গৈছে যে বহুত লেবাৰে কাম কৰি আছে কিন্তু লেবাৰসকলক সকলোকে কেইজনমানে আপোনাৰ ছেফটি মেজাৰ হিচাপে হেলমেট পিন্ধি আছে এজন বা দুজনে তেওঁলোকে ছেফটি বেল্ট মাৰিছে কিন্তু গোটেইখিনি যিখিনি লেবাৰ ওপৰত যায় স্পেচিয়েলি ভাবক ফাৰ্ষ্ট ফ্লৰ বা ছেকেণ্ড ফ্লৰ বা ছেভেন ফ্লৰ পৰা কাম কৰি আছে তেওঁলোক সকলোকে আমি ছেফটি মেজাৰ একো দেখা নাই মেক্সিমামে একো নিপিন্ধাকৈ একো হেলমেট নোলোৱাকৈ কাম কৰি থকা দেখা গৈছে যিটো নিয়মতে হ'ব নালাগে কেনেকুৱা এটা এতিয়া কেনেকুৱা ধৰণৰ ব্যৱস্থা লোৱা হ'ব জিলা প্ৰশাসনৰ এতিয়া বৰ্তমান মই দিছা অলৰেডি মই আপোনালোকক জনাইছোঁ যে মই আজি এটা নৰ্মেল ইনস্পেকশ্যন এটা কৰিব আহিছোঁ যে হৈ কি ঘটনাটো যে হৈ গ'ল আমাৰ ৰিচেণ্টলি সেই ঘটনাটো কেনেকৈ হ'ল কি কাৰণে হ'ল মানুহে কি কি কৰি আছিল বা ৱৰ্কাৰখিনি কি অৱস্থা মানে কণ্ডিশ্যনটো কি হয় ইয়াতে আজি সেইখিনি চোৱা হ'ল চোৱা হোৱাৰ পাছত আজি মই আকৌ আমি গৈ পেলাই ডিহি চাই মোক এটা অফিচিয়েল উইথ ডিপাৰ্টমেণ্ট মই আহিম আকৌ ইনস্পেকশ্যন আকৌ এটা এনকোৱাৰী টাইপৰ কৰা হ'ব যদি ডিহি চাৰ নিৰ্দেশ পাওঁ আমি তাৰপিছত আমি শিলচৰৰ খবৰ লৈ আহিছোঁ শিলচৰত আজিও অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি সমগ্ৰ চহৰখন এতিয়াও ডুব গৈ আছে বানত আৰু আজি পুৱাৰ ভাগতে দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে বান পৰিস্থিতি পৰিদৰ্শন কৰিবলৈ শিলচৰলৈ গৈছে এই মুহূৰ্তত শিলচৰত উপস্থিত হৈছে গৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আমি পোনপটীয়া সম্প্ৰচাৰত এই মুহূৰ্তত আপোনালোকক শিলচৰলৈ লৈ যাব বিচাৰিছোঁ দৃশ্যসমূহ আমি দেখুৱাই যাবলৈ সমান্তৰালকৈ চেষ্টা কৰিছোঁ দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে শিলচৰৰ বান পৰিস্থিতি বুজ ল'বলৈ যোৱা পৰিলক্ষিত হৈছে এতিয়া চহৰখনৰ ইমূৰৰ পৰা সিমূৰলৈ কেৱল পানী আৰু পানী এটুপি খোৱা পানীৰ লগতে খাদ্য সংকটত ভুগিছে এতিয়া বন্যাত্ৰয় পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত দেখুৱাইছোঁ এয়া মুখ্যমন্ত্ৰীগৰাকী যিহেতু প্ৰথমবাৰ যাওঁতে তেওঁ হেলিকপ্টাৰ অৱতৰণ কৰাব পৰা নাছিল কিন্তু আজি পুৱাৰ ভাগতে মুখ্যমন্ত্ৰীগৰাকীয়ে শিলচৰলৈ যাত্ৰা আৰম্ভ কৰিছে বান পৰিস্থিতি পৰিদৰ্শন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিলচৰত এতিয়াও খোৱা পানীৰ লগতে খাদ্য সংকটত ভুগিছে বন্যাত্ৰয় ঠায়ে ঠায়ে জলবন্দী হৈ আছে শ শ লোক দ্ৰোণেৰে জলবন্দী লোকক সাহায্য বিতৰণ কৰা হৈছে আৰু গৃহবন্দীৰ মাজতে বিতৰণ কৰা হৈছে খাদ্যৰ টোপোলা চেন্নাইৰ পৰা বিশেষ ড্ৰোন বিশেষজ্ঞৰ এটা দল লৈ অহা হৈছে শিলচৰলৈ মহাসড়ক না আই থিং ইট উইল বি ডান ইন ওয়ান ইয়ার ওকে স্যার থ্যাংক ইউ স্যার স্যার ইউ আর বিগ ফ্যান স্যার আই এম এক্সট্রিমলি সরি থ্যাংক ইউ ভেরি মাচ শিলচর ইঞ্জিনিয়ারিং কলেজ মেডিকেল কলেজ আই উইল কাম সাম টাইম এন্ড হ্যাভ আ কাপ অফ টি ইন ইওর ওকে ওকে স্যার ইয়া স্যার মোর বড় চাইবো হ্যাঁ একদম 100% আমি আসবে নেক্সট টাইম যখন শিলচরে আসবে মানে এটা কথা কবি স্যার হ্যাঁ আপনি মানে ফার্স্ট ইয়ার শিলচর জি মানে ইমাম ফিকরি শিলচর আনিছে উই আর থ্যাঙ্কফুল টু ইউ লাস্ট নেক্সট টাইম যখন আমি আবার শিলচর আসবে তখন আপনার বাড়িতে আসবো ওকে স্যার খাবার জল পাইছে নি আজ
এই মুহূর্তত দৃশ্য আমি আপনাদের দেখাইছো শিলচরের রাজপথত এয়া মুখ্যমন্ত্রীগুলো দেখবলে পাওয়া গেছে সেনাবাহিনীর বিশেষ নাৱেৰে বান বিধ্বস্ত হয়ে অঞ্চলসমূহ পরিদর্শন করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আর প্রতিটি অট্টালিকার উপরের মহলার এদরে লোক ওলাই অহা দেখবলে পাওয়া গেছে আর এই লোকসকলে বিশেষভাবে সম্ভাষণ জানাইছে মুখ্যমন্ত্রীগুলোর অভাব অভিযোগ এই অট্টালিকার ভিতরের প্রকাশ করবলে চেষ্টা করেছে আর মুখ্যমন্ত্রীগুলো যান দূর পড়ে সমস্যাসমূহ বুঝ দেওয়ার চেষ্টা করেছে আশ্বাস প্রদান করেছে যে হয়তো আৰু এটা বছৰৰ সময় প্রয়োজন হব তার পাছতে শিলচর এনে ধরনের বান পরিস্থিতির সম্মুখীন হবলগীয়া নহয় এনে ধরনের আশ্বাস প্রদান করা পরিলক্ষিত হয়েছে রাজ্যের মুখ্যমন্ত্রীগুলোর দৃশ্যসমূহ আমি দেখাবলৈ চেষ্টা কৰিছোঁ ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে বান পৰিস্থিতি পৰিদৰ্শন কৰিছে চহৰখনৰ সকলো বাট পথ ঘৰ দুৱাৰ দোকান পোহাৰৰ ওপৰেৰে এতিয়া বৈছে বৰাক নৈৰ পানী বিভিন্ন স্থানত ডুব গৈ আছে ইনোভা বলেৰো স্কৰ্পিঅ' মাৰুতি থাৰ ফৰ্চুনাৰ অধিৰ দৰে বহু দামী দামী বিলাসী বাহন কেমেৰাত বন্দী হৈছে এই দুখ লগা দৃশ্যসমূহ প্ৰতিকূল বতৰকো নেওচি দুৰ্গতসকলৰ কাষত থিয় দিছে কিন্তু উপায়ুক্তগৰাকী প্ৰশাসনৰ ফালৰ পৰা যেনেধৰণৰ সহায় সহযোগিতা আগবঢ়াব লাগে আগবঢ়াব লাগে আৰু এই মুহূৰ্তত যিহেতু মুখ্যমন্ত্ৰীগৰাকীক আমি দেখুৱাই আছোঁ গতিকে প্ৰশাসনৰ সহায় লৈ মুখ্যমন্ত্ৰীগৰাকীৰ দৰে বিভিন্ন ধৰণৰ অঞ্চলসমূহ পৰিদৰ্শন কৰা আজি দেখিবলৈ পোৱা গৈছে খুব পুৱাতে মুখ্যমন্ত্ৰীগৰাকী ৰাওনা হৈছে শিলচৰলৈ আৰু সেই দৃশ্যসমূহ সমান্তৰালকৈ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ এতিয়া বিলাসী বাহন এইদৰে পানীৰ তলত এতিয়াও ডুব গৈ থকা দেখিবলৈ পোৱা গৈছে আৰু কেমেৰাত এই ভয়ংকৰ বা এই ভয় লগা দৃশ্যসমূহ দুখ লগা দৃশ্যসমূহ বন্দী হৈ ৰৈছে প্রথমবার মুখ্যমন্ত্রীগুলো হেলিকপ্টার যোগে যেহেতু শিলচর বান পরিবেশ পরিস্থিতি পরিদর্শন করেছিল হেলিকপ্টারে কিছু খাদ্য সামগ্রী যোগানোর যদৃশ্য আমি আপনার দেখাইছিল আর আজ দ্বিতীয়বার শিলচরলে গেছে কেন শিলচর বান পরিস্থিতি অপরিবর্তিত হয়ে আছে বরাক নৈর পানি শুকুয়ার নাম লওয়া নাই যার পরিপ্রেক্ষিত এটা শিলচর কেনে ধরনের এক নাজল নাচল অবস্থার সৃষ্টি হয়েছে আমি প্রতিটি মুহূর্তের খবর আপনার জানাই যাবলে চেষ্টা করছো কেনে ধরনের একটা পরিবেশের সৃষ্টি হব লাগবে যত এটা মৃততে সৎকারের এডোখর ঠাইর অভাব হয়েছে আপনি একো একোজন রোগিয়া বা রোগীক আপনি হাসপাতাললৈ লৈ যাব পৰা এটা পরিবেশ পরিস্থিতি এই মুহূর্তে শিলচরত নাই গতিকে গৃহবন্দী হয়ে পড়বলগা হয়েছে সম্পূর্ণ জনতা তেওঁলোকর খাদ্য সামগ্রী বা খাদ্য সংকটত পরিছে গতিকে স্বাস্থ্যজনিত বহুতো এটা দুর্যোগ মাজত আহি পৰা দেখিবলৈ পোৱা গৈছে আৰু কেতিয়ালৈ বরাক নৈৰ পানী শুকাব তারও কোনো নিশ্চয়তা নাই যার বাবে এতিয়া এইদরে গৃহবন্দী হয়ে থাকবলগা হয়েছে জনতা কোনটো রাজপথ কোনখন পথার আপনি একো ধরব নয় এই মুহূর্তে শিলচর উপরপরা যদি চা যায় বা হেলিকপ্টার হে বিশেষ যেসব দৃশ্য আমি আপনার দেখাইছিল সম্পূর্ণরূপে চারিওফালে পানি পানি আর পানি এটা পানির মাজত সম্পূর্ণরূপে শিলচর শহর যার পরিপ্রেক্ষিত মুখ্যমন্ত্রীগুলো প্রথমবার যেটা পরিদর্শন করবলে গিয়েছিল বান পরিস্থিতি তখন হেলিকপ্টারে অবতরণ করবর এডোখর মাটির বা এডোখর ঠাইর অভাব হয়েছিল যার পরিপ্রেক্ষিত উপরে হেলিকপ্টারে এইদরে বান পরিস্থিতি পরিদর্শন করে পুনর্বার ঘুরে আসবলগা হয়েছিল রাজদীপ রয়ক আমি দেখবলে পাইছো রাজদীপ রয়ের বিরুদ্ধে বিভিন্ন ধরনের অভিযোগ উত্থাপন করেছিল শিলচরবাসীয়ে বৈনাট্যর কাষত থিয় দিয়া নাই এনে ধরনের অভিযোগ উত্থাপন করেছিল দেখবলে পাওয়া গেছে এটা মুখ্যমন্ত্রীগুলোর গেছে গতি শিলচরবাসীর এই মুহূর্তে অবস্থার মাত্র বুঝ দিব পাৰিব কিন্তু যে অবস্থার মাজেরে এটা দিন কটাবলগা হয়েছে জীবন পার করবলগা হয়েছে একো একোটা পরিয়ালের যদি কোনো লোক মৃত্যু হয়েছে মৃত্যু হওয়া লোকর মৃতদেহ সৎকার করবর ঠাইর অভাব হওয়ার পরিপ্রেক্ষিত ভূরত মৃতদেহ বান্ধি উটুয়াই দিবলগিয়া এক পরিবেশ পরিস্থিতির সৃষ্টি হয়েছে এটা শিলচরত আর এইদরে এটা অপরিবর্তিত হয়ে আছে শিলচরের বান পরিস্থিতি গোটাই চহরখনে এতিয়াও পানির তলতেই ডুব গৈ আছে চহরখনের ইমূরের পৰা সিমূরলৈ এতিয়া পানি পানি আর পানি
খুবই দুখ লগা বহুত দৃশ্য এই মুহূর্তত আমি দেখিবলৈ পাইছো। এসমূহ বিলাকী বাহন আপোনালোকে দেখিছে শিলচৰত এতিয়া প্ৰতি ঘৰৰে এনে ধৰণৰ বিলাকী বাহনসমূহ পানীৰ তলত থাকিবলগীয়া হৈছে বা পানীৰ তলত সম্পূৰ্ণৰূপে আবদ্ধ হৈ পৰিছে। এইটোৱে খোৱা পানী তেওঁলোকৰ বাবে এতিয়া অভাৱ হৈছে, খাদ্য সংকটতো তেওঁলোকে পৰিছে। এই বাহনসমূহৰ দৃশ্য দেখিলে অতিকে দুখ লগা। ঠায়ে ঠায়ে এতিয়া শ শ লোক জলবন্দী হৈ পৰিছে। পুনৰ উল্লেখ কৰিছোঁ, কিছু সংখ্যক জলবন্দী জনতাক ড্ৰোনেৰে সাহায্য সামগ্ৰী বিতৰণৰ চেষ্টা কৰিছে। গৃহবন্দী হৈ থকা লোকসকলৰ মাজতে বিতৰণ কৰা হৈছে খাদ্যৰ টোপোলা। আৰু বিশেষভাৱে চেন্নাইৰ পৰা এটা ড্ৰোন বিশেষজ্ঞৰ দল শিলচৰলৈ লৈ অহা বুলি এই মুহূৰ্তত জানিব পৰা গৈছে। আৰু বান পৰিস্থিতিৰ বুজ ল'বলৈ পুনৰ উল্লেখ কৰিছোঁ, শিলচৰত এই মুহূৰ্তত উপস্থিত আছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী। চহৰখনৰ বাট পথ, দোকান পোহাৰ, ঘৰ দুৱাৰ সকলো যিহেতু পানীৰ তলত, গতিকে বিশেষ নাৱেৰে এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিটো স্থান ভ্ৰমণ কৰাৰ এই দৃশ্য এই মুহূৰ্তত দেখিবলৈ পাইছোঁ। লোকৰ উপস্থিতি নাই, যোনে যি ধৰণে পাৰে তেওঁলোকৰ অট্টালিকাসমূহৰ ওপৰৰ পৰা মুখ্যমন্ত্ৰীগৰাকীক সম্ভাষণ জনোৱা পৰিলক্ষিত হৈছে। আৰু আঁতৰৰ পৰাই বা নাৱৰ পৰাই মুখ্যমন্ত্ৰীগৰাকীৰ দৰে বাৰ্তালাপ কৰাও দেখিবলৈ পোৱা গৈছে ৰাইজৰ সৈতে। দৃশ্যসমূহ আমি আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ, পুনৰবাৰ উল্লেখ কৰিছোঁ, শিলচৰত এই যি অপৰিৱৰ্তিত বান পৰিস্থিতি, এইবাৰে শিলচৰবাসীয়ে এনেধৰণে দুৰ্যোগৰ সন্মুখীন হ'বলগীয়া হৈছে। গতিকে চিন্তা চৰ্চা কৰাৰ প্ৰয়োজনীয়তা আছে। কেৱল বান আৰু বান বুলি কৈ থাকিলে নহ'ব, পানী বা পানী বুলি কৈ থাকিলে নহ'ব। প্ৰকৃত যিসমূহ উৎস, সেই উৎসসমূহ এই মুহূৰ্তত বিচাৰিব লাগিব। বিজ্ঞানসন্মত পদ্ধতিৰে কিদৰে বৰাকৰ পানী যাতে শিলচৰ চহৰত নোসোমায় তাৰ বাবে যি পৰীক্ষা নিৰীক্ষা আছে, বিজ্ঞানসন্মত যি পদ্ধতি আছে, সেই পদ্ধতিৰ সহায় ল'ব লাগিব। প্ৰকৃতাৰ্থত পানী বুলি কৈ থাকিলে অকল নহ'ব, আমি সেই কথাই উল্লেখ কৰিছোঁ যে পানী কিয় হৈছে, তাৰ প্ৰকৃত উৎসটো বিচাৰিব পাৰিব লাগিব। আৰু পানী নহ'বৰ বাবে কি কৰিব লাগিব বা এনেধৰণৰ বান বিভীষিকাৰ সৃষ্টি নহ'বৰ বাবে কি কৰিব লাগিব, তাৰ প্ৰকৃত কাৰণসমূহ এই মুহূৰ্তত অতিকে প্ৰয়োজনীয়তা আছে জনাৰ বাবে। গতিকে কেৱল পৰিদৰ্শন কৰিলেও নহ'ব আৰু কেৱল মাত্ৰ ৰাইজক আশ্বাস প্ৰদান কৰিলেও নহ'ব। বিজ্ঞানসন্মতভাৱে নতুন নতুন প্ৰযুক্তিৰে এইসমূহ কথা ভাবিব লাগিব যে এজাক বৰষুণ দিয়াৰ লগে লগে সেয়া লাগিলে অসমৰ বিভিন্ন প্ৰান্তত বানপানীৰ কিয় সৃষ্টি হয় বা এনেধৰণৰ বান পৰিস্থিতিৰ কিয় সৃষ্টি হয়। গতিকে এই পৰিস্থিতিৰ সৃষ্টি নহ'বৰ বাবে কেনেধৰণৰ কাৰ্যপন্থা বা কেনেধৰণৰ কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবলগীয়াৰ প্ৰয়োজনীয়তা আছে, তাৰ বাবে নতুন কি প্ৰযুক্তি আনিব লাগিব, এনেসমূহ চিন্তা চৰ্চা কৰাৰহে এই মুহূৰ্তত প্ৰয়োজন। আৰু যদি এনেসমূহ চিন্তা চৰ্চা কৰা নহয় তেতিয়াহ'লে কেৱল মাত্ৰ বৰষুণ আহিব, বৰাক নদীৰ পানীৰ জলপৃষ্ঠ বৃদ্ধি পাব, সম্পূৰ্ণকৈ এফালে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পাব, তাৰ বাবে গোটেই উজনিৰ পৰা নামনি অসম বুৰাই পেলাব, ইফালে বৰাক নদীৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে শিলচৰ হাইলাকান্দি সম্পূৰ্ণৰূপে বুৰাই পেলাব। গতিকে এনেসমূহ কেৱল মাত্ৰ দৃশ্য কৈ থাকিলে বা দেখুৱাই থাকিলে টেলিভিশ্যন স্ক্ৰীণত নহ'ব। প্ৰকৃত কথাটো হৈছে যে বানপানী হ'বলৈ কিয় পাইছে বা এনেধৰণৰ পানীৰ অভাৱনীয় পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হ'বলৈ কিয় পাইছে, তাৰ কাৰণসমূহ এই মুহূৰ্তত পৰ্যালোচনা কৰাৰ অতিকে প্ৰয়োজনীয়তা আছে, পৰ্যবেক্ষণ কৰাৰ প্ৰয়োজনীয়তা আছে। আৰু সেইসমূহ যদি প্ৰকৃতাৰ্থত পৰ্যালোচনা কৰা হয় তেতিয়াহ'লে হয়তো তাৰ সঠিক যি সমাধান, সেই সমাধান সূত্ৰ বিচাৰিবলৈ সক্ষম হ'ব ৰাজ্য চৰকাৰ। আৰু তাৰ বাবে বিহিত যি ব্যৱস্থা, সেই ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব লাগিব। আৰু গ্ৰহণ কৰিব পৰাকৈ সেই যি কেপাচিটি ৰাজ্য চৰকাৰৰ হাততে ফালৰ পৰাই হওক বা কেন্দ্ৰীয় চৰকাৰে সহায় কৰিব লাগিব, যাৰ ফলত হয়তো শিলচৰবাসী বা পৰৱৰ্তী সময়ত উজনি অসম বা নামনি অসমৰ লোকে বান বিধ্বস্ত এনেসমূহ অঞ্চলত পুনৰ যাতে বান বিভীষিকাৰ সৃষ্টি নহয় তাৰ বাবে তেওঁলোক শংকিত নোহোৱাকৈ অন্ততঃ জীৱন নিৰ্বাহ কৰিব পাৰিব।
দৃশ্যসমূহ আমি আপোনালোকক দেখুৱাইছো। শিলচৰত এই মুহূৰ্তত উপস্থিত আছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী। বান পৰিস্থিতি সন্দৰ্ভত বুজ ল'বলৈ গৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। বিভিন্ন সময়ত কৈ থকা হৈছে যে হোটেল ৰেডিছন ব্লুত মহাৰাষ্ট্ৰৰ ৰাজনীতি চলি আছে, ঠিক সেইখিনি সময়তে বিশেষকৈ শিলচৰবাসীক অৱহেলা কৰা হৈছে। কিন্তু মুখ্যমন্ত্ৰীগৰাকীৰ শেহতীয়া আমি দুটা কাৰ্যসূচী দেখিলোঁ। বিশেষকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে গৈছে শিলচৰৰ বান পৰিস্থিতিৰ খবৰ ল'বলৈ আৰু তাত থকা লোকসকলক যেনেধৰণে সহায় কৰিব পাৰি তেনেধৰণে সহায় কৰিবলৈ উপায়ুক্তক আহ্বান জনাইছে বা প্ৰশাসনক আহ্বান জনোৱা পৰিলক্ষিত হৈছে। আৰু প্ৰশাসনো ঠিক তেনেধৰণে লাগি আছে, কিন্তু প্ৰশাসনে যিধৰণে বান পৰিস্থিতি সন্দৰ্ভত বিশেষভাৱে মোকাবিলা কৰিব পাৰিব লাগিছিল তেনেধৰণৰ মোকাবিলা কৰিবলৈ এই মুহূৰ্তত দেখিবলৈ পোৱা নগ'ল। এয়া পোনপটীয়া দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ। বিভিন্ন স্থান পৰিদৰ্শন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে, লগত প্ৰশাসনৰ ফালৰ পৰা সকলো লোকৰ উপস্থিতি দেখিবলৈ পোৱা গৈছে। সাংসদ ৰাজদীপ ৰয়ক এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ, বিভিন্ন স্থান পৰিদৰ্শন কৰোৱাইছে। আৰু এনেসমূহ দৃশ্য মই পুনৰ উল্লেখ কৰিছোঁ যে তাত ৰাইজৰ উপস্থিতি নাই, কিয়নো তেওঁলোক সম্পূৰ্ণৰূপে গৃহবন্দী হৈ থাকিবলগীয়া হৈছে। এই অট্টালিকাসমূহ আপোনালোকে চাওক, অট্টালিকাসমূহৰ প্ৰথম মহলা পৰ্যন্ত এতিয়াও পানীৰ তলত বুৰ গৈ আছে। একো একোখন বিলাসী বাহন সম্পূৰ্ণৰূপে পানীৰ তলত আছে, এক প্ৰকাৰ বিধ্বস্ত বুলি ক'ব লাগিব শিলচৰ চহৰ। আৰু এই শিলচৰ চহৰত যেতিয়া এই বান কমিব বা পানী কমিবলৈ আৰম্ভ কৰিব তেতিয়া কেনেধৰণৰ এক অৱস্থাৰ সৃষ্টি হ'ব সেয়া হয়তো অনুমানহে কৰিব পাৰি। আপুনি দৃশ্যসমূহ দেখিলেই গম পাব, পথ পথাৰ সম্পূৰ্ণৰূপে একাকাৰ হৈ পৰিছে। বাসগৃহসমূহৰ বিশেষকৈ যিসমূহ অট্টালিকাৰ এতিয়া প্ৰথম মহলা পৰ্যন্ত পানীৰ মাজত বুৰ গৈছে। গতিকে লোকৰ ক্ষয়ক্ষতিৰ পৰিমাণ সন্দৰ্ভতো কথা এই মুহূৰ্তত পাতিবলগীয়া নাইয়ে, সেয়া হয়তো অনুমান কৰিব পৰাই গৈছে সহজে। কিন্তু তেনে প্ৰেক্ষাপটত যে লোকসকল বৰ্তমান সময়ত কিদৰে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে, তেওঁলোকে যে দুবেলা দুমুঠি খাই জীয়াই থাকিব পৰা এক অৱস্থাৰ সৃষ্টি হৈছে সেয়াই যথেষ্ট, যেনেধৰণৰ পৰিৱেশ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। গতিকে এতিয়াও সেই বৈনাট্যসকলক সহায় কৰক, তেওঁলোকৰ প্ৰয়োজনীয় সকলো খাদ্য সামগ্ৰী হওক বা ঔষধ পাতি যোগান ধৰিবলৈ চেষ্টা কৰক। বিশেষকৈ শিলচৰবাসী অতিকে বিপদত পৰিছে, পুনৰ উল্লেখ কৰিছোঁ দ্বিতীয়টো বানত শিলচৰ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰা পৰিলক্ষিত হৈছে। আৰু এটা অঞ্চল বুলি নহয়, শিলচৰৰ সমগ্ৰ চহৰখনেই এতিয়া কেৱল পানীৰ তলতেই বুৰ গৈ আছে। আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ। প্লাষ্টিক ব্যৱহাৰত নিষেধাজ্ঞা গোলাঘাট জিলা প্ৰশাসনৰ। 1 জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ নিৰ্দেশনা জাৰি কৰা হৈছে। প্ৰশাসনৰ নিৰ্দেশনাক আদৰণি কাজিৰঙাৰ ব্যৱসায়ীসকলৰ। পেলনীয়া প্লাষ্টিকৰ বাবে প্ৰদূষিত কাজিৰঙাৰ কহৰা নদী, ৰাষ্ট্ৰীয় উদ্যানলৈ ভাবুকি কঢ়িয়াই আনিছে প্লাষ্টিকযুক্ত আৱৰ্জনাই। সঁচাকৈ ভাল পদক্ষেপ, কাৰণ বিশেষকৈ কাজিৰঙা বুলি ক'লে এশিঙীয়া গঁড় বা বিভিন্ন জীৱ জন্তু থকা ঠাই, আৰু এই জেগাটোত সাধাৰণতে প্লাষ্টিক বৰ্জন হ'বই লাগিছিল। গতিকে 1 তাৰিখৰ পৰা জিলা প্ৰশাসনে যি নিৰ্দেশনা জাৰি কৰিছে আমি সকলোকে আহ্বান জনাইছোঁ, সকলোৱে এই বস্তুটো মানি চলক। যিহেতুকে আপোনালোকে দেখিছে যে বন্যপ্ৰাণী ভিতৰলৈ যাওঁতে অলৰেডি প্লাষ্টিক বৰ্জন আছে, তাৰ মাজতো এনে কিছুমান বস্তু প্লাষ্টিক ইয়াত পেলনীয়া তেওঁলোকে পেলাই নদীয়েদি অন্তত ভিতৰলৈ যায়। গতিকে এই বস্তুটো প্লাষ্টিকটো সম্পূৰ্ণৰূপে যদি বৰ্জন কৰা হয় তেতিয়াহ'লে কাজিৰঙাৰ কাৰণে বা আমাৰ কাৰণে খুব ভাল হ'ব। আমি সকলোৱে এইটো ক্ষেত্ৰত চৰকাৰক সহযোগ কৰিব লাগে, জিলা প্ৰশাসনক সহযোগ কৰিব লাগে। আচলতে এইটো কোনো নতুন কথা নহয়। ইয়াৰ আগতেও কাজিৰঙাৰ পাৰিপাৰ্শ্বিক ৰক্ষাৰ বাবে বোকাখাত মানে প্ৰশাসনে এতিয়ালৈকে কেইবাৰ তেনেকুৱা নিষেধাজ্ঞা জাৰি কৰিলে হয়তো আমি আমাৰ হিচাপত নাই। আৰু সেই আচলতে প্ৰশাসনৰ দায়িত্ব পালন কৰিছে আচলতে, কিন্তু তাৰ লগতে মেইনলি পাৰিপাৰ্শ্বিক ৰক্ষাৰ বাবে সকলো ওলাইও আহিব লাগিব, যিহেতু আমাৰ কাষতে আছে কাজিৰঙা। গতিকে কাজিৰঙাক ৰক্ষাৰ কাৰণে কাজিৰঙাৰ পাৰিপাৰ্শ্বিকটো ৰক্ষা কৰাটো মানে
প্ৰত্যেকৰে দায়িত্ব আৰু সেই দায়িত্বটো প্ৰত্যেকে পালন কৰিব লাগিব কিন্তু আচৰিত কথা যে সেই দায়িত্বটো আচলতে প্ৰত্যেকে পাল মাৰিছে সঁচা কথা ক'ব গ'লে মানে বেছি অধিক সংখ্যক আচলতে ব্যৱসায় কেন্দ্ৰিক সেইকাৰণে কাজিৰঙাৰ মূল প্ৰৱেশদ্বাৰতেই আচলতে দেখা পোৱা যায় এবাৰ ব্যৱহাৰ প্লাষ্টিকৰ মানে দম হতায়ু গৰকিলে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ মোহনমালাই পোহনীয়া হাতী মোহনমালাৰ এতিয়া জিৰণিৰ সময় মোহনমালাক কৰ্মৰ পৰা অৱসৰ দিলে উদ্যান কৰ্তৃপক্ষই কাৰ্বি পাহাৰৰ নামনিত মাউটৰ তত্বাৱধানত ৰখা হৈছে হাতীজনীক কণমানি হাতী পোৱালিও সংগী হৈ পৰে শান্ত প্ৰকৃতিৰ মোহনমালাৰ চোৰাং চিকাৰীৰ বিৰুদ্ধে মোহনমালাৰ সহায়ত বহু অভিযান চলোৱা হৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত মোহনমালাক এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ টেলিভিশ্যন স্ক্ৰীণত হতায়ু গৰকাৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই ইতিমধ্যে উদ্যান কৰ্তৃপক্ষই বিশেষভাৱে অৱসৰ দিছে আৰু এই উদ্যানৰ মোহনমালাই হৈছে পোহনীয়া হাতী মোহনমালাৰ এতিয়া জিৰণিৰ যিহেতুকে সময় গতিকে মোহনমালাক কৰ্মৰ পৰা অৱসৰ দিছে উদ্যান কৰ্তৃপক্ষই আৰু কাৰ্বি পাহাৰৰ নামনিত এতিয়া মাউটৰ তত্বাৱধানত ৰখা হৈছে হাতীজনীক আৰু কণমানি হাতী পোৱালিও এতিয়া সংগী হৈ পৰে শান্ত প্ৰকৃতিৰ মোহনমালাৰ চোৰাং চিকাৰীৰ বিৰুদ্ধে বহু সময়ত মোহনমালাৰ সহায়তে বহু অভিযান চলোৱা হৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এশ বছৰ অলৰেডি হ'লেই তাৰ এশ বছৰ এতিয়া বৰ্তমান আমি তাক কামৰ পৰা মানে পেঞ্চন হিচাপে দিয়া হৈছে তাইক মানে পেঞ্চন হিচাপে দিছোঁ তাই এতিয়া মানে মানুহ এজন দিছোঁ ফ্ৰী হিচাপে খাই আছে বৰ্তমান এতিয়া পাহাৰত মোহনমালা আপোনাৰ হাকাটি আপোনাৰ কামৰূপ জিলাৰ পৰা অনা হৈছিলে এইটো চিজ কৰি আনিছে নে সেইটো নেজানো কিন্তু এই চন্দ্ৰ হাজৰিকা আছিলে চন্দ্ৰ হাজৰিকা লৈ চন্দ্ৰ হাজৰিকা পেঞ্চন হ'ল পেঞ্চন হৈও মৰিলে মৰিলেও আপোনাৰ হাতীটো এতিয়ালৈকে জীয়াই আছে জীয়াই থকাত আমি বৰ্তমান ভালে দিছোঁ তেখেতৰ পৰিৱেশ এতিয়া এতিয়ালৈকে ভালে আছে বৰ্তমান বেমাৰ আজাৰ হ'লেও আমাক জনাব লাগে আমি লগে লগে ডাক্তৰৰ লগত পৰামৰ্শ কৰোঁ ডাক্তৰ কিবা এটা হয় আমি লগে লগে জনাওঁ ডাক্তৰ আহি লগে লগে চাই অৱসৰ সময় একচুৱেলি পাৰ হৈছেই এতিয়া বৰ্তমান খোৱা লোৱাৰ হেৰি পিনে মানে দাৱাই পাতিৰ ওপৰত মানে কিছুমান হাতীটো ভৰসা কৰি আছে আৰু সম্পূৰ্ণ এটা সুস্থ বুলিয়ে ক'ব পাৰি আপোনাৰ ফৰেনাৰ পাৰ্টি এনেকৈ পাৰ্টি ঘূৰাইছে ডিউটি কৰিছে আপোনাৰ কিছুমান বা যাব নোৱাৰা জেগাবিলাকত গৈছে বা এনেকুৱা বাৰিষা টাইমত আপোনাৰ কিছুমান নাও নাযায় সেইবিলাকত বা মানুহৰ কেম্পৰ ৰেচন লৈ গৈছে সেইবিলাকত বা কেতিয়াবা চিকাৰীৰ বা কিবা অনুসন্ধান আছে ৰাতিও যাব লাগে ৰাতি সেইবিলাকতো গৈছে মাতৃস্নেহৰ অপূৰ্ব নিদৰ্শন গজৰাজৰ পানীৰ সোঁতত উঠি যাব ধৰা হাতী পোৱালিক উদ্ধাৰ মাতৃৰ হাতীৰ জাকটোৱে নৈৰে পাৰ হওঁতে ঘটিল এই ঘটনা দৃশ্য দেখুৱাইছোঁ আপোনালোকক প্ৰথমে নৈৰ কোবাল সোঁতত উটি গৈছিল হাতী পোৱালিটো আৰু তাৰ পাছতে এই তৎপৰ হৈ পৰে হাতীজনী পানীৰ সোঁতত উটি যোৱাৰ পৰা উদ্ধাৰ কৰে পোৱালিটোক পশ্চিমবংগৰ নাগৰাকাটাৰ দৃশ্য এয়া আই এফ এছ বিষয়া ৰবিন কাছৱানে টুইটাৰত আপলোড কৰিছে এই ভিডিঅ' আৰু ভিডিঅ'টোৱে দৃষ্টি আকৰ্ষণ কৰিছে এতিয়া বহুতৰে আৰু সেই দৃশ্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ এটা হাতীৰ জাক আৰু এই হাতীৰ জাকটোৱে নদীৰ কোবাল সোঁতকো নেওচি পাৰ হৈছিল তাতেই মাতৃস্নেহৰ সেই অপূৰ্ব নিদৰ্শন দেখিবলৈ পোৱা গ'ল পানীৰ সোঁতত উটি যাব ধৰা এটা হাতী পোৱালিক মাতৃয়ে কেনেদৰে উদ্ধাৰ কৰিছে সেই দৃশ্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ এই হাতীৰ জাকটোৱে নৈৰে পাৰ হওঁতে ঘটিল এই অঘটনটো নৈৰ কোবাল সোঁতত উটি গৈছিল হাতী পোৱালিটো তাৰ পাছতেই মাতৃ তৎপৰ হৈ পৰে পানীৰ সোঁতত উটি যোৱাৰ পৰা উদ্ধাৰ কৰে পোৱালিটোক পশ্চিমবংগৰ নাগৰাকাটাৰ দৃশ্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ আই এফ এছ বিষয়া ৰবিন কাছৱানে টুইটাৰত আপলোড কৰিছে এই ভিডিঅ'টো আৰু এই ভিডিঅ'টোৱে এতিয়া বহুতৰে দৃষ্টি আকৰ্ষণ কৰিছে আৰু ইয়াৰ লগে লগে সময় হ'ল মৰ্ণিং প্ৰাইমৰ পৰা বিদায় লোৱাৰ ধন্যবাদ